তো হ্যালো গাইস, আজি আমি এইখন ফটো এনিৱেৰ কৰিবলৈ চেষ্টা কৰিম, ঠিক আছে? আৰু ভিডিঅ'ৰ পৰা লাষ্টলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব কৰি দিব, ঠিক আছে? আৰু মই পাছলৈ নকওঁ, এতিয়াই কৰিছোঁ, অ'কে? অ'কে, তো গাইস ফাৰ্ষ্ট টাইম প্ৰথমখন আমি এলাউট এক্সপৰ্ট কৰি ল'ম, ঠিক আছে? এক্সপৰ্ট মানে প্ৰথমে এলাউট আমি নি ল'ম, এলাউট নি পেলাই আমি কি কৰিবলৈ পূৰা ক্লিয়াৰলি মই আপোনালোকক কৈ আছোঁ, ঠিক আছে? পূৰা ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব। তো প্ৰথমে ফ্লাইট মোড কৰি ল'ব, নহ'লে ফোন চোন আহিলে দিগদাৰ হ'ব আপোনালোকৰ, ঠিক আছে? তো ফাৰ্ষ্ট টাইম আমি ফটোখনৰ মানে যিটো ব্ৰাইটনেছ সেইটো অকণমান বঢ়াবলৈ ট্ৰাই কৰিম, ঠিক আছে? ভিডিঅ' অকণমান বেছি পাব, অলপমান বঢ়াই দিলে হ'ল, আৰু কণ্ট্ৰাষ্টটো অলপ কমি আছে তো অলপ বঢ়াই দিওঁ, আৰু হাইলাইট চাইলাইট অলপ কমাব লাগিব, ঠিক আছে? হাইলাইটটো মই গোটেই কমাই দিওঁ, পাছলৈ আহিছে গোটেই পূৰা বগা হৈ আছে, ব্ৰাইটনেছ পূৰা আহি আছে, তো পূৰা কমাই দিম পাৰে সেই হাইলাইটটো, ঠিক আছে? আৰু চিলটো অলপ বঢ়াই দিম, মানে পূৰাই বঢ়াই দিয়া ভাল হ'ব, কি কি মানে পূৰা সেইটো চিলটো পূৰা হৈ আছে, আপোনালোকে দেখিব পাইছে, ঠিক আছে? আৰু এই ফটোলৈ বহুত বেলেগ বেলেগ এডিটিং আছে, ঠিক আছে? তো পূৰা এডিটিঙৰ ভিডিঅ' চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আকৌ এবাৰ, ঠিক আছে? আকৌ এবাৰ কৈ দিছোঁ, তো হোৱাইটটো অলপ বঢ়াই দিলোঁ, ব্লেকটো অলপ বঢ়াই দিলোঁ, ঠিক আছে? আৰু এতিয়া ভাইব্ৰেঞ্চ, যিটো ভাইব্ৰেঞ্চটো অলপ বঢ়াব লাগিব, ঠিক আছে? তো ভাইব্ৰেঞ্চটো অলপমান বঢ়াই দিওঁ, টু 21 বঢ়াই দিলোঁ, 20 আৰু 15 বঢ়াই দিলে হৈ গ'ল, ফটো লৈ আছে, ঠিক আছে? আৰু আপোনালোকে ডি এছ এল আৰ ফটো এনেকৈ এডিট কৰিব পাৰিব, বেছি ইমানো এডিটিঙত টাইমটো নহয়, ঠিক আছে? তো মুখখনৰ ফেচটো অলপমান বঢ়াই দিওঁ, ঠিক আছে? অলপমান বেছি বঢ়াব লাগিব, অলপমান ট্ৰাই কৰিব বঢ়াবৰ কাৰণে, আৰু ৰেটটো অলপ বঢ়াব লাগিব, কাৰণ কমি আছে ৰেটটো, আপোনালোকে দেখিবলৈ পাইছে চাগে। আৰু বেকগ্ৰাউণ্ড যিটো বেলি চেলি সেইটো এডিটিঙত কেনেকৈ কৰিব, পূৰা এডিটিংটো কৈ আছে, ঠিক আছে? আৰু মেইন এডিটিং ইয়াত মই পিকচাৰতে ফটো, মেইন এডিটিংটো হ'ব, আপোনালোকে পূৰা চাব লাষ্টলৈকে। আৰু ছেচুৰেশ্যনটো অলপ বঢ়াই দিওঁ, ঠিক আছে? আৰু অলপ ইউটো অলপ কমাই দিয়াটো ভাল হ'ব, কাৰণ ৰেট পূৰা ইয়েলোটো বেছি বেছি হৈ গৈছিলে, আপোনালোকে চাওক ইয়েল এই ৰ'ব, অ'কে, গ্ৰীণটো অলপমান কমাই দিলোঁ, ছেচুৰেশ্যনটো ইউটো অলপ কমাই দিব লাগিব, আৰু ঠিক আছে হৈ যাব, বেছি ইমান কৰিব লগা দৰকাৰ নাই, কাৰণ বিহু ফটো হয় ইমান এডিটিং কৰিও লাভ নাই, ঠিক আছে? আৰু ডাৰ্ক ব্লুটো অলপমান বঢ়াই দিব লাগিব, কাৰণ ডাৰ্ক ব্লুটো পূৰা কমি আছে, ঠিক আছে ফটোখনত? আৰু গামোচা কালাৰটো হোৱাইট ইমান কৰিব নালাগে, আৰু এইটো ইমান কালাৰটো ইমান দৰকাৰ নাই, ঠিক আছে? এতিয়া দানকাৰী দিয়া, এতিয়া ইমানো কালাৰটো আৰু দেখিছে নাই, পূৰা মানে কালাৰটো আগতকৈ বহুত আহি গ'ল, ঠিক আছে? আৰু এতিয়া টেক্সাৰটো অকণমান বঢ়াই দিম, ঠিক আছে? আৰু ক্লিয়াৰিটিটো অলপ বঢ়াব লাগিব, আৰু ভিগনেটটো অলপ কমাম, কাৰণ ভিগনেটো বঢ়ালে কি হয় আপোনালোকে মই দেখাই দিছোঁ, চাওক ভিগনেটটো বঢ়ালে পূৰা দেখিছে, এবাৰ বঢ়ালে কমালে হয় ছাইডটো ক'লা হৈ যায় আৰু বঢ়ালে বগা হৈ যায়, ঠিক আছে? অলপমান কমাই দিওঁ, ফটোখন দেখিবলৈ অলপ ভাল লাগিব, ঠিক আছে? আৰু গেইনটো অলপমান বঢ়াই দিব লাগিব, বেছি ইমান বঢ়াব নালাগে, কাৰণ গেইন ইমান আমাক দৰকাৰ নাই। তো ইয়াত ছেপাৰিংটো আমি বঢ়াই দিওঁ, কাৰণ ডিএছটো অলপমান বঢ়াই দিওঁ, ঠিক আছে? আৰু নইজটো অলপ বঢ়াই দিব লাগিব, নইজটো পূৰা কমি আছে ফটোখনত, আৰু কালাৰ নইজিংটো অলপমান বঢ়াই দিওঁ, এতিয়া ফটোখন দেখিছোঁ গাইছ, আগতকৈ ফটোখন কিমান দেখিবলৈ ভাল আছে, এবাৰ ভালকৈ চাওক, ঠিক আছে? এতিয়া প্ৰথমে ছেভ কৰি লওক ফটোখন এতিয়া ধুনীয়াকৈ। তো গাইছ ফটোখন আমাৰ এক্সপৰ্ট হৈ গ'ল, ঠিক আছে? তো এতিয়া আমি যাব লাগিব পিকচাৰ টেপত, ঠিক আছে? তো আমি পিকচাৰ টেপত আহি গ'লোঁ, ইয়াত কি কৰিলোঁ মই পূৰা আপোনালোকক দেখাই আছোঁ, ঠিক আছে? তো আল্টিমেট এডিটিং হৈ যাব চাব, ঠিক আছে? তো প্ৰথমে গাইছ এড ফটোত গৈ আপোনালোকে এখন ফটো এড কৰিব লাগিব, যিটো এটা লাইটৰ ফটো হয়, ঠিক আছে? মই গাইছ আপোনালোকক মই দেখাই দিম, ঠিক আছে, কেনেকৈ এড কৰিব লাগিব আপোনালোকে। তো ইয়াত গৈ আপোনালোকে এই লাইটটো যোনটো এড, ঠিক আছে, এই লাইটটো আপোনালোকে এড কৰি ল'ব প্ৰথমে, ঠিক আছে? দেখিছে কিমান ধুনীয়া লাইট, ঠিক আছে? বেলি নে কি ধৰিব নোৱাৰিব কোনেও, ঠিক আছে? তো প্ৰথমে আপুনি এড ইয়াত ব্লেণ্ডত গৈ পেলাই আপোনালোকে ইয়াত স্ক্ৰীণ কৰি দিব, ঠিক আছে? স্ক্ৰীণ কৰিলে দেখিছে আপোনালোকে বেলি নে এইটো লাইটত কোনো ধৰিবই নোৱাৰিব আপোনালোকৰ। তো গাইছ আমি এতিয়া পূৰা এটা ধুনীয়াকৈ ছেট কৰি ল'ম, ঠিক আছে? একদম মজাকৈ বেলি টাইপৰ দেখিছে গাইছ, কিমান এটা বেলেগ এটা লুক আহি গ'ল আগৰ ফটোখনত, ইয়াত দেখিছে বেলিটো নলগোৱালৈকে এটা বেলেগ আছিলে, এইটো নলগোৱা হৈছে এটা বেলেগ হ'ল, ঠিক আছে? তাতে পূৰা ধুনীয়াকৈ এডজাষ্ট কৰি ল'ব, আৰু অপেচিটো অকণমান অলপমান কমাই দিম আমি, ঠিক আছে? তো তেতিয়া অকণমান মানে হেৰিটো আহিব, কালাৰটো বেছি হৈ নাযায় তেতিয়া আৰু। তো গাইছ ইমানমান, ঠিক আছে, ইমানমান আমি কৈ দিম। তো গাইছ এতিয়া চব গাইছ ফটোখন আগতকৈ কিমান এটা বেলেগ এটা লুক আহি গ'ল, ঠিক আছে? তো গাইছ ভিডিঅ'টো যদি ভাল পালে চাই প্লিজ লাইক চেনেল ছাবস্ক্ৰাইব কৰি দিব, এতিয়া আমি ভিডিঅ'খন ছেভ কৰি লওঁ। তো গাইছ আজিলৈ ইমানেই, লগ পাম এটা বেলেগ ভিডিঅ'ত। তো গাইছ আজিলৈ ইমানেই, বাই বাই।